নর্থ ইস্ট ট্যালেন্ট রিসার্চ অ্যাওয়ার্ডৰ পৰা আপোনাক জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰা হৈছে। ইয়াহু! সন্মান জুনি বুতলি আনে। পুতলি কি চাইছা? সন্মান ৰাস্তাত পৰি নাথাকে, একেটা অফিচতে কাম কৰে। আমাৰ জনে কামৰ পৰা মূৰেই তুলিব নোৱাৰে আৰু বেলেগে সমাজ সেৱা কৰি পুৰস্কাৰ বুটলিবলৈও সময় পায়। সেইবোৰ টকা খাই হোৱা পাবত গজা কমিটি। শান্তি এপাৰ্টমেণ্ট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত আৰু 10 বজাত।